क्या सर जाने दिया आपने? अबे मोहब्बत इसलिए तो जाने दिया, जिद होती तो बाहों में होती। आज इरफान खानर जन्मदिन। ভাৰতীয় ছবি জগতৰ সৰ্বকালৰ শ্ৰেষ্ঠ অভিনেতা ইৰফান খান। ইৰফান খানৰ বিয়োগ বলিউড জগতৰ বাবে বৃহৎ শূন্যতা। জনপ্ৰিয় অভিনেতাজনৰ জন্মবাৰ্ষিকীত আহকচোন কেইখনমান ছবিৰ ওপৰত চকু ফুৰাওঁ। ইৰফান খানৰ অন্যতম জনপ্ৰিয় ছবি দ্য লাঞ্চ বক্স। ছবিখনত চিঠি আৰু ভাল খাদ্যৰ ওপৰত দুজন অকলশৰীয়া আত্মাৰ কাহিনী। কাহিনীটোৱে সকলোৰে হৃদয় স্পৰ্শ কৰিব। ছবিখনত ইৰফান খানে অভিনয় কৰিছিল সাজান ফাৰ্নাণ্ডেজৰ চৰিত্ৰত। এজন অকলশৰীয়া মানুহে আন এগৰাকী অকলশৰীয়া গৃহিণীৰ মাজত সংগী বিচাৰি পায়। দুয়ো প্ৰতিদিনে দুপৰীয়া আহাৰ গ্ৰহণ কৰা টিফিনৰ ভিতৰত পঠোৱা চিঠিৰ ওপৰত বন্ধুত্ব গঢ়ি তোলে। ছবিখনে বিশ্বজুৰি সমাদৰ লাভ কৰিছে। ইৰফান খানৰ অভিনীত আন এখন বিখ্যাত ছবি হৈছে লাইফ অফ পাই। ছবিখনে ইতিমধ্যে আংগিৰ একাডেমী বঁটা লাভ কৰিছে। ছবিখনত ইৰফানে পাই পেটেলৰ পুৰণি চৰিত্ৰত অভিনয় কৰিছে, যিয়ে বাঘৰ সৈতে লাইফ বোটত জীয়াই থকাৰ সন্ধান বিচাৰি পায়। ছবিখনত ইৰফান খানৰ প্ৰভাৱশালী সংলাপ চিৰদিনৰ বাবে সকলোৰে মনত ৰৈ যাব। ইৰফান খানৰ আন এখন জনপ্ৰিয় সমালোচকৰ প্ৰশংসিত ছবি দিদে। ছবিখনত ইৰফান খানে এজন চোৰাংচোৱাৰ চৰিত্ৰত অভিনয় কৰিছে। চোৰাংচোৱা বিষয়া ৱালিৰ চৰিত্ৰত অভিনয় কৰা তেওঁৰ অভিনয় প্ৰশংসনীয়। মীৰা নায়াৰৰ দ্য নেমছেকত এজন মৰমীয়াল প্ৰীতিয়াৰ স্বামীৰ চৰিত্ৰত অভিনয় কৰিছিল ইৰফান খানে। ছবিখনত ইৰফানে অশোকৰ চৰিত্ৰত অভিনয় কৰিছে। ভাৰতৰ পশ্চিমবংগৰ পৰা আমেৰিকালৈ প্ৰথম প্ৰজন্মৰ অনুপ্ৰৱেশকাৰী আছিমাই তেওঁলোকৰ আমেৰিকাত জন্মগ্ৰহণ কৰা সন্তানৰ সৈতে কৰা সংগ্ৰামৰ কাহিনী দেখিবলৈ পোৱা গৈছে। ইৰফান খানৰ শেষৰখন চিনেমা আছিল ইংৰাজী মিডিয়াম। कभी तू हमारे घर आवे ना तो बेझिझक बेधड़क घुसना, नोक करने की जरूरत नहीं, दरवाजा खुला रहेगा हमेशा तेरे लिए। ছবিখন আবেগিক কাহিনী। ছবিখনত পিতৃ আৰু কন্যাৰ সম্পৰ্কক উজ্জ্বল কৰি তোলা হৈছে। এই কাহিনীয়ে সকলো ক্ষমা খাই তোলে। তাৰিকাৰ একক পিতৃ মাতৃৰ চম্পক বাদশালৰ চৰিত্ৰত ইৰফান খানে কৰা অভিনয় উন্নতমানৰ। নিউজ ডেস্ক, টিএনএল নিউজ।